সঞ্জয়দেৱ মৌৰ ৰচনাৰে আৰু নয়নৰাজ ওৰফে নবীনৰ আবৃত্তিৰে কবিতাৰ শিৰোনাম ক'ব লাগিব নেকি তোমাক ভাল পাওঁ বুলি। মুখেৰে প্ৰকাশ কৰিব নোৱাৰা কথাবোৰ বুজিও নুবুজানে তুমি? নে তুমিও তপনিত সপোনৰ দেউকা পিন্ধিলা? আকৌ এবাৰ প্ৰেমত পৰিম তোমাৰ, তুমি কি কৰিবা? ব্যস্ততাত উশাহ হেৰুৱাই যোৱা চহৰখন যেন জগাই তুলিম টেলিফোনৰ ৰিচিভাৰ কঁপি উঠা থুনুকা প্ৰতিধ্বনিৰে। আৰু মোৰ হৃদয়ত তুমি চানেকি বাচিবা ৰঙা নীলা হালধীয়া গুণাৰে। চুলি মেলি বাউলি হৈ নাথাকিবা, লাহতি খপা বান্ধি ৰাখিবা। বহাগৰ প্ৰথম জাক বৰষুণতেই কপৌফুল গজি দিম তোমাৰ লাহতি খপাত। তুমি ৰাতি হোৱা মই তোমাৰ জোন হম, তুমি সুৰ হলেই মই তোমাৰ গান হম। প্ৰতিটো উপত্যকাত বাজি উঠিব মাথো ৰকষ্টাৰ ৰকষ্টাৰ ৰকষ্টাৰ। কেতিয়াবা সাগৰ দেখিছানে? সাগৰৰ বিশাল ঢৌবোৰে হব আমাৰ প্ৰেমৰ প্ৰেৰণা, আৰু পৃথিৱীখনেই হব আমাৰ প্ৰেমৰ সাক্ষী। শুনিছো তোমাৰ পদূলিৰ হেনো দলংখন ছিগিছে। কেনেকৈ অহা যোৱা কৰিছা শীতৰ সেমেকা ৰাতিপুৱা কুঁৱলী গছকি কৃষ্ণচূড়া ফুল বুটলিবলৈ? নাৱৰীয়াই যেতিয়া খৰকৈ বঠা মাৰি সিটো পাৰ পাবলৈ, ভয় নালাগেনে তোমাৰ? যদি হঠাৎ পানীৰ মাজত বঠা হেৰুৱাই যায়, কি কৰিবা তুমি? নীৰৱে চকুলো টুকিবা নেকি? নে দুই হাতেৰে বঠা মাৰিবা সিটো পাৰ পাবলৈ? নিজান ৰাতি সপোন দেখিলে হেৰুৱা সপোনেও যেন সাৰ পাই উঠিব ফাগুনৰ চিঞৰত। নিসংগতাৰ বাহুত ভেজা দি থমকি থমকি বৈ যাব মৰম নদীৰ ঢল, মাথো হৃদয়ৰ পৰা হৃদয়লৈ, হৃদয়ৰ পৰা হৃদয়লৈ। ও জাননে না তোলৈ মৰম কিমান, ও বুজনে না বুকুতে হেঁপাহ কিমান।